কথাধি কথা রাখিলে 11 নং ঠেঙাল কমারগাঁও সমষ্টির জনপ্রতিনিধি হরপ্রভা ঠেঙালে। রাইজর কথা রাখি ব্যক্তিগতভাবে পক্কী দেওয়াল নির্মাণ করে দিয়ার উপরও নামঘর 2019-20 বর্ষর পুঁজিরে নির্মাণ করিলে স্নানাগার, প্রসাবগার, শৌচালয়। ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ অন্তৰ্গত 11 নং ঠেঙাল কমাৰগাঁও সমষ্টিৰ বৰচাপৰিত ব্যক্তিগতভাৱে নামঘৰৰ চাৰিসীমাৰ পকী দেৱাল নিৰ্মাণ কৰি দিয়ে জনপ্ৰতিনিধি হৰপ্ৰভা ঠেঙালে। আনফালে উক্ত নামঘৰৰ বাবে 2019-20 বৰ্ষৰ 5 লক্ষ টকাৰ পুঁজিৰে নিৰ্মাণ হোৱা স্নানাগাৰ, প্ৰসাৱগাৰ আৰু শৌচালয়ৰ শুভাৰম্ভ কৰে। উক্ত হৰি মন্দিৰলৈ প্ৰথম যাওঁতে ৰাইজে তেখেতক নামঘৰৰ পকীত দেৱাল নিৰ্মাণৰ বিষয়ে আহ্বান জনাইছিল, কিন্তু চৰকাৰী পুঁজি আবণ্টন দিব নোৱাৰে যদিও নিজৰ গাঁঠিৰ ধনেৰে নামঘৰৰ পকী দেৱাল নিৰ্মাণ কৰি দিয়ে, যাৰ বাবে প্ৰশংসা কৰিছে ৰাইজে জনপ্ৰতিনিধিগৰাকীক। আজি মই খুব ইয়াত আহি আনন্দিত আৰু সুখী হৈছোঁ যিহেতু আমাৰ ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ ফালৰ পৰা যিটো অনুদান আমি ইয়ালৈ দিয়া হৈছে সেইটো 19-20 বৰ্ষৰ আছিলে আৰু 5 লাখ টকা অনুদান আমি আগবঢ়াইছিলোঁ। সেই 5 লাখ টকাৰে আজি সম্পূৰ্ণ কৰা হৈছে এই অনুদানটো। আপুনি ইমানখিনি ৰাইজ একেলগে পাই মই নথৈ সুখী হৈছোঁ আৰু সেয়েহে মই আজি ইয়াত ফিটা কাটিবৰ কাৰণে উপস্থিত হৈছিলোঁ। ৰাইজে কৈছিলে যে পাৰিলে পাৰিবাৰৰ কাৰণে পকীকৰণৰ যি সুবিধা কৰি দিবলৈ কৈছিলে, কিন্তু মই তেতিয়া কৈছোঁ যে লগালগ সেইটো কৰি দিব পৰা আমাৰ সেইটো সুবিধা নাই। সেই হেতুকে আমাৰ মোৰ স্বামীও আহিছিলে ইয়ালৈ সেইদিনা মোৰ লগত আহোঁতে তেখেতৰ লগত আমি আলোচনা কৰি ক'লোঁ যে হয় আমি আপোনালোকে যিমানডোখৰ কৈছে আমি সেইটো ব্যক্তিগত আমাৰ ফালৰ পৰা সেই ৱালকন দি আমি সম্পূৰ্ণ কৰিছোঁ। নুমলীগড়ৰ পৰা জানমণি দত্তৰ ৰিপৰ্ট, দৈনিক টাইম।